নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে কেনে আছে? আশা কৰোঁ নিশ্চয় সকলোৱে ভালেই আছে। তো আজি আপোনালোকৰ ওচৰত লৈ আহিছোঁ এটা নতুন ভিডিঅ'। তো বন্ধুসকল, আপোনালোকে নিশ্চয় গম পাইছে আজি আমি কোনটো টপিকৰ ওপৰত আলোচনা কৰিবলৈ এই ভিডিঅ'টো বনাই আছোঁ। যদি আপোনালোকৰ মাজৰ পৰা কোনোবাই APDCLৰ এজেণ্ট হ'বলৈ বিচাৰে, এতিয়াৰ এবাৰ আবেদন কৰিব পাৰে। যদি আপোনালোকৰ নামৰ কোনো মিঠাৰ নাই, তেনেহ'লে আপোনালোকৰ কাৰণে প্ৰয়োজন হ'ব এখন ডিক্লাৰেশ্যন ফৰ্ম। সেই ডিক্লাৰেশ্যন ফৰ্মখন আপোনালোকে কেনেকৈ ফিল আপ কৰিব এই ভিডিঅ'টোৰ মাধ্যমত আমি আপোনালোকক জনাম। ইয়াৰ আগতে আপোনালোকৰ ওচৰত মোৰ এটা সৰু ৰিকুৱেষ্ট, যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰক। তো বলক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো বন্ধুসকল, এইখনেই হৈছে ছেল্ফ ডিক্লাৰেশ্যন ফৰ্ম, ইজি পে। তো এইখন কেনেকৈ ফিল আপ কৰিব? আপোনালোকে প্ৰথমতে ইয়াতে আপোনালোকৰ নিজৰ নামটো লিখি দিব, যি আবেদন কৰিব তাৰ নামটো ইয়াতে লিখি দিব। তাৰ তলৰ ফালে দেখা পাইছে চন ডটাৰ, ডটাৰ অফ, ইয়াতে আপোনালোকৰ দেউতাকৰ নামটো লিখি দিব। তাৰপিছত পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ, ইয়াতে আপোনালোকৰ পোষ্ট অফিচ, ভিলেজ, গোটেইখিনি ইয়াতে লিখি দিব। তাৰপিছত ইয়াতে ইলেক্ট্ৰিচিটি চাব ডিভিশ্যন অফ APDCL, আপোনালোকৰ লাইন অফিচটো কোনটো চাব ডিভিশ্যনৰ আণ্ডাৰত আছে সেই অফিচটোৰ নাম ইয়াতে লিখি দিব। তাৰপিছত ইয়াতে আপোনালোকৰ মিটাৰটো কাৰ নামত আছে, তেওঁৰ লগত যিয়ে আবেদন কৰিছে তাৰ লগত আপোনালোকৰ সম্পৰ্ক কি সেইটো ইয়াতে লিখি দিব। যদি ফাদাৰ হয় ফাদাৰ লিখিব, মাদাৰ হ'লে মাদাৰ লিখি দিব। যাৰ নামত হ'ব তাৰ লগত আপোনালোকৰ সম্পৰ্কটো ইয়াতে জাষ্ট লিখি দিব। তাৰ তলত লিখা পাইছে মিটাৰটো কাৰ নামত আছে, তেওঁৰ নামটো লিখি দিব লাগিব। তাৰপিছত কনজুমাৰ নাম্বাৰ, 12 অংকৰ কনজুমাৰ নাম্বাৰটো ইয়াতে টাইপ কৰি দিব। তাৰপিছত তলৰ ফালে দেখা পাইছে ইজি পে এজেঞ্চি আণ্ডাৰ, আপোনালোকে কোনটো লাইন অফিচৰ আণ্ডাৰত সেই এজেণ্টটো ল'বলৈ বিচাৰে সেইটো ইয়াতে লিখি দিব চাব ডিভিশ্যনটো। তাৰপিছত তলৰ ফালে দেখা আছে ছিগনেচাৰ অফ এপ্লিকেণ্ট, ইয়াতে ছিগনেচাৰ দিব, ইয়াতে ডেট দিব, প্লেচ দিব।